নিশ্চয়কৈ এই পুৱাই মৰিয়নি চেলেংহাট পদুমণি চেতিয়াগাঁও প্ৰাথমিক বিদ্যালয় সন্মুখত এনেদৰে প্ৰতিবাদত মুখৰ হৈ পৰা দেখিবলৈ পোৱা গৈছে স্থানীয় লোক আৰু অভিভাৱকসকল যিহেতু এইখন বিদ্যালয় বন্ধ হ'ব বুলি ইতিমধ্যে ঘোষণা ওলাইছে যি অসমৰ এশ এষষ্ঠিখন প্ৰাথমিক বিদ্যালয় বন্ধ হোৱাৰ যি ঘোষণা যি ন'টিছ জাৰি কৰিছে শিক্ষা বিভাগে ইয়াৰ পাছতে প্ৰতিবাদমুখৰ হৈ পৰা দেখিবলৈ পোৱা গৈছে এইখন বিদ্যালয়ৰ বিদ্যালয়ৰ কাষৰীয়া যিসকল লোক অভিভাৱকসকলে এনেদৰে ওলাই আহিছে বিদ্যালয়খন ৰক্ষা কৰিবৰ কাৰণে এনেদৰে ওলাইছে আজি আপোনালোকে পুৱাই এনেদৰে প্ৰতিবাদমুখৰ হৈ পৰিবলগীয়া হৈছে কিয় এনেদৰে প্ৰতিবাদ কৰিবলগীয়া হৈছে চাওক চ শিক্ষা বিভাগৰ এটা হঠকাৰী সিদ্ধান্তৰ বাবে আমাৰ এই আজি এই পদুমণি চেতিয়াগাঁও প্ৰাথমিক বিদ্যালয় সন্মুখত আমি প্ৰতিবাদী কাৰ্যসূচী ৰাখিছোঁ যিহেতু এই শিক্ষা অনুষ্ঠানৰ পৰাই বহুত ল'ৰা ছোৱালী আজিৰ যুগত বহুত বেংক বিষয়াৰ পৰাই হওক বা বহুত শিক্ষকেই হওক বহুতখিনি এই শিক্ষাৰ পৰা লৈ পেলাই তেখেতলোক শিক্ষক মানে লৈ পেলাই তেখেত চাকৰি কৰি আছে গতিকে এই পটককৈ যি মানে এটা সিদ্ধান্ত আহিল যে এই পদুমণি চিটিয়াগ প্ৰাথমিক বিদ্যালয়খন লাহিং কমাৰগাঁও মজলীয়া বিদ্যালয়ৰ লগত চামিল কৰিবলৈ লৈছে কিন্তু আমি হতভম্ব যে হয় আমি দুহেজাৰ একৈছ চনৰ যিটো চেঞ্চাছ কৰিছিলে তেখেতলোকে সেই চেঞ্চাছ মতে তেতিয়া আমাৰ ছাত্ৰ ছাত্ৰী বহুত কম আছিল কিন্তু আমাৰ যি ৰাইজ বা অভিভাৱকসকল ছাত্ৰ ছাত্ৰী আছে বা গুণগতমান বিদ্যালয়খনৰ যথেষ্ট হয় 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 ধাৰাবাহিকভাৱে তিনিবাৰ এইখনে এ প্লাছ পাব গতিকে আপুনি চাওক তিনিবাৰ যেতিয়া এ প্লাছ পজিটিভ পায় এ প্লাছ পায় গতিকে এইখন যদি সবকে বন্ধ কৰাৰ চৰকাৰে সিদ্ধান্ত কৰে গতিকে আমাৰ ৰাইজ বা আমাৰ যিসকল অভিভাৱক আছে সতভম্ব হৈছে গতিকে আমি প্ৰশাসনক জনাইছোঁ আৰু সকলোকে মেমৰিণ্ডাম দিছোঁ কোনোপধ্যে এখন বিদ্যালয় বন্ধ কৰিব আৰু আছো ব্যক্তিয়ে কি ক'ব মুঠতে বিদ্যালয়খন বন্ধ হ'লে কিন্তু স্থানীয় যিসকল লোকৰ লগতে শিক্ষাৰ্থীও কিন্তু শিক্ষা প্ৰবঞ্চিত হ'ব পদুমনি চেতিয়াগাঁও প্ৰাথমিক বিদ্যালয়খন এই অঞ্চলৰ একমাত্ৰ ৰাজহুৱা শিক্ষানুষ্ঠান এই শিক্ষানুষ্ঠানৰ অসংখ্য ছাত্ৰ ছাত্ৰীয়ে শিক্ষা আহৰণ কৰি ভাল ভাল পদত এতিয়াও কাৰ্যনিৰ্বাহ কৰি আছে কিছুমান ৰিটায়াৰ হৈছে কিন্তু এতিয়া অলপতে চৰকাৰে যি সঠকাই সিদ্ধান্ত আমি দেখা পাইছোঁ যে পদুমনি চেতিগাঁও প্ৰাথমিক বিদ্যালয়খন কমা গাঁও মজলীয়া বিদ্যালয়ত চামিলকৰণ কৰিছে তাৰ আমি পদুমনি চেতিয়া গাঁও সকলো ৰাইজে একেমুখে ধিক্কাৰ দিছোঁ আৰু এই নিৰ্ নিৰ্দেশ অনতিপ্ৰলমে বাতিল কৰিবলৈ আহ্বান জনাইছোঁ তাৰ প্ৰতি প্ৰতিবাদত আজি প্ৰতিবাদমুখৰ হৈ বিদ্যালয় সন্মুখত আমি সকলোৱে একেমুখে প্ৰতিবাদ জনাইছোঁ গতিকে যিকোনো বিনিময় কষ্টৰ বিনিময়ত আমাৰ বিদ্যালয়খন ৰক্ষা হ'ব লাগে ৰক্ষা হ'ব আমাৰ ইয়াৰ যিজন ভূমিদাতা তেওঁ চলাই আহিছোঁ আপুনি ভূমি আপোনালোকৰ পৰিয়ালে ভূমি দান কৰিছে বিদ্যালয়খন এতিয়া বন্ধ হোৱাৰ লগে লগে মনটো কেনেকুৱা লাগিছে যথেষ্ট বেয়া লাগিছে এই খবৰটো শুনি আমাৰ যিহেতু আমাৰ এই বিদ্যালয়খনত যথেষ্ট ত্যাগ জড়িত হৈ আছে সেয়েহে আমি হতভম্ব হৈছোঁ আৰু আমি চৰকাৰক অনুৰোধ জনাব বিচাৰিছোঁ যে এই চামিলকৰণৰ সিদ্ধান্তটো অতি সোনকালে বাতিল কৰিব লাগে নিশ্চয়কৈ এই যি আচলতে যি ঘোষণা ওলাইছে বা যি খবৰ ওলাইছে যে এশ এষষ্ঠিখন যি অসমৰ প্ৰাথমিক বিদ্যালয় বন্ধ হ'ব তাৰ মাজত সাতখন যি প্ৰাথমিক বিদ্যালয় যোৰহাট জিলাৰ অন্তৰ্ভুক্ত হৈ আছে তাৰ ভিতৰত এইখন মৰিণ সমষ্টিৰ চেলেংহাট পদুমণি চেতিয়াগাঁও প্ৰাথমিক বিদ্যালয়খনো প্ৰাথমিক বিদ্যালয়খন বন্ধ হ'ব বুলি ইতিমধ্যে খবৰ পাইছে তাৰপিছতে এই অকল মহিলা পুৰুষ এনেদৰে ওলাই আহি প্ৰতিবাদমুখৰ হৈ পৰিছে বাইদেউ বিদ্যালয়খন বন্ধ হৈ যাব আপোনালোকৰ অঞ্চলটোৰ এখন মূল আচলতে শিক্ষাৰ কঠিয়াতলী বেয়া লাগিছে চাগে লাগিছে আকৌ ইমান ইমান সৰু সৰু ল'ৰা ছোৱালীবিলাকে ইমান দূৰৈলে দুই কিলোমিটাৰ আঁতৰলৈ কেনেকৈ যাব এতিয়া সমস্যা আহি পৰিছে নহয় মাক দেউতাৰ ক্ষেত্ৰত কেনেকৈ নিব সকলোৰে সামৰ্থ নাথাকে প্ৰাইভেট স্কুলত পঢ়াবলৈ প্ৰাইভেটত পঢ়োৱাবলৈ সকলোৰে সমৰ্থ নাই নহয় কি ক'ব এইটো মই ভাবোঁ যিবিলাক অভিভাৱকে অন্য ধৰক প্ৰাইভেট স্কুলত দিছেগৈ তেওঁলোকেও যদি আহি পানী এই আমাৰ যিখন স্থানীয় পদুমণি চুতীয়া গাঁও প্ৰাথমিক বিদ্যালয় এইখনত তেওঁলোকে নিজৰ নিজৰ ল'ৰা ছোৱালীবিলাক লৈ আনক নিশ্চয় তেতিয়াহ'লে আমাৰ এই শিক্ষানুষ্ঠানখন মই থাকিব বুলি ভাবোঁ ছাত্ৰ ছাত্ৰীয়ে ভাবৰ কাৰণে বন্ধ কৰি দিয়া চৰকাৰে অজুহাত এটা পাইছে অঁ ঠিক হ সেইটোৱেই আৰু মই ভাবোঁ মানে যিবিলাকে তেওঁলোকে যি সিদ্ধান্ত লৈছে আৰু চৰকাৰে যি সিদ্ধান্ত লৈছে এই সিদ্ধান্ত চৰকাৰে বাতিল কৰক আমাক এই শিক্ষানুষ্ঠানখন আমাক লাগে নিশ্চয়কৈ এনেদৰে এতিয়া এই স্থানীয় লোকসকল সৰব হৈ পৰিছে শিক্ষা বিভাগৰ বিৰুদ্ধে বিদ্যালয়খন বন্ধ হোৱাৰ ঘোষণা শুনাৰ লগে লগে তেওঁলোকে এনেদৰে ওলাই আহিছে বিদ্যালয়খন ৰক্ষা কৰিবৰ কাৰণে প্ৰতিবাদমুখৰ হৈ পৰিছে আৰু এটা কথা আহ্বান জনাইছে যে যিসকল স্থানীয় যিসকল অভিভাৱক আছে তেওঁলোকে নিজৰ সন্তানক এইখন চৰকাৰী বিদ্যালয়ত তেওঁলোকে নামভৰ্তি কৰক যাতে বিদ্যালয়খন ৰক্ষা হয় আৰু শিক্ষাৰ্থীসকলে শিক্ষাৰ অধিকাৰ যাতে লাভ কৰে